নমস্কাৰ মই হিৰণময় আপুনি চাই আছে দা অপিনিয়ন উত্তৰ পূৰ্বৰ এখন অতি সৰু ৰাজ্য মণিপুৰ এতিয়া গৃহযুদ্ধত বিধ্বংসী অৱস্থা চৌদিশে এতিয়া উত্তেজনাময় পৰিৱেশ তাত বহু লোক ইতিমধ্যে নিহত হৈছে দেশতকৈ অধিক লোক নিহত হৈছে এই গোষ্ঠীগত সংঘৰ্ষৰ ফলত বিজেপিৰ কেইবাজনো মন্ত্ৰী বিধায়কৰ ঘৰ ইতিমধ্যে জ্বলিছে 400তকৈ অধিক গীৰ্জা জ্বলিছে প্ৰায় হাজাৰ হাজাৰ লোক গৃহহীন হৈ পৰিছে গৃহহীন হৈ নিজৰ ঘৰ বাৰী এৰি পলাব লগা অৱস্থা হৈছে ইয়াৰ পাছতো কিন্তু কেন্দ্ৰীয় চৰকাৰে বা ৰাজ্য চৰকাৰে সেই গৃহযুদ্ধ সেই উত্তেজনাময় পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই আৰু এই সমগ্ৰ ঘটনাসমূহৰ বাবে যে বিজেপি চৰকাৰ দায়ী সেই অভিযোগো বহুতেই আঙুলি টুৱাইছে আৰু যিহেতু হিমন্ত বিশ্ব শৰ্মা আৰু ৰাম মাধৱ নামৰ এই দুগৰাকী বিজেপি নেতা এই বিজেপি দুগৰাকী নেতাই এটা মণিপুৰৰ উগ্ৰপন্থী সংগঠনৰ লগত হাত মিলাই নিৰ্বাচনৰ আগতে হাত মিলাই তেওঁলোকে নিৰ্বাচনত জয়লাভ কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগৰ পাছতেই হিমন্ত বিশ্ব শৰ্মা ৰাম মাধৱ আৰু বিজেপি দলটোৰ বাবেই এই সমগ্ৰ ঘটনাৱলী সৃষ্টি হৈছে বুলি বহুতে অভিযোগ উত্থাপন কৰিছে এতিয়া দেশৰ সাৰ্বভৌমত্বৰ বাবে ভাবুকিৰ অভিযোগৰ পাছতো কিয় গ্ৰেপ্তাৰ হোৱা নাই হিমন্ত বিশ্ব শৰ্মা আৰু ৰাম মাধৱ সেই প্ৰশ্ন এতিয়া বহুতেই উত্থাপন কৰিছে দেশৰ সাৰ্বভৌমত্ব তথা নিৰাপত্তাৰ বাবে ভাবুকি হিচাপে অভিযোগ উত্থাপন হৈছে হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী যিগৰাকী আৰু নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি নেতা ৰাম মাধৱৰ বিৰুদ্ধে 2019 চনত ইউনাইটেড কুকি লিবাৰেশ্যন ফ্ৰণ্ট চমুকৈ ইউ কে এল এফৰ নেতা এছ এছ হাউকিপে এটা অবৈধভাৱে অস্ত্ৰ ক্ৰয়ৰ গোচৰৰ পৰা ৰেহাইৰ আবেদন কৰি গৃহমন্ত্ৰী অমিত শ্বাহলৈ এখন পত্ৰ লিখিছিল আৰু সেই পত্ৰখন শেহতীয়াকৈ ফাদিল হৈছে সেই পত্ৰখনত স্পষ্টভাৱে ইউ কে এল এফৰ নেতাগৰাকীয়ে উল্লেখ কৰিছে যে কিদৰে বিজেপি দলটোক বিদ্ৰোহী সংগঠনটোৱে নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচনত জয়ী হোৱাত সহায় কৰিছিল এই খবৰটো মুকলি হোৱাৰ পাছতে এতিয়া বিৰোধী দলসমূহে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে অসমতো বহুকেইটা বিৰোধী দলে হিমন্ত বিশ্ব শৰ্মাৰ ৰাম মাধৱক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে পিছে এনেকুৱা এটা গুৰুতৰ অভিযোগৰ পাছতো হিমন্ত বিশ্ব শৰ্মা বা ৰাম মাধৱক গ্ৰেপ্তাৰ কৰাৰ দূৰৰে কথা এতিয়ালৈকে গোচৰ ৰুজু হোৱা নাই এতিয়া প্ৰশ্ন হৈছে কিয় ইমান এটা গুৰুতৰ অভিযোগ পোৱাৰ পাছতো কেৱল বিজেপি নেতা হোৱাৰ বাবেই ৰেহাই পাইছে নেকি হিমন্ত বিশ্ব শৰ্মা ৰাম মাধৱ আৰু বিজেপি দলৰ মণিপুৰৰ সেই নেতাসকল এইখিনিতে আপোনালোকক কেইটামান ঘটনা সোঁৱৰাই দিব বিচাৰিছোঁ আপোনালোকৰ বাৰু বৰখাস্তি শদিয়াখোৱা বুঢ়াগোহাঁই নামৰ সেই ছাত্ৰীগৰাকীক মনত আছেনে সেই কলেজীয়া ছাত্ৰীগৰাকীয়ে কেৱল বিদ্ৰোহী কবিতা লিখোঁতেই অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল কেৱল আলফাৰ লগত কথা পতাৰ অভিযোগতে কিমানক যে পোতাশাললৈ প্ৰেৰণ কৰিলে অসম আৰক্ষীয়ে সেয়া হিচাপ কাৰোৱে ওচৰত নাই 90 দশক আৰু বিংশ শতিকাৰ প্ৰথম সময়ত আলফাৰ সদস্যসকল বিচৰণ কৰি থকা ঠাইসমূহত সংগঠনৰ সদস্যসকলক আশ্ৰয় দিয়াক লৈ কিমানক যে পোতাশালত দিছিল কিমানক যে অত্যাচাৰ চলাইছিল সেয়াও কাৰো ওচৰত হিচাপ নাই কেৱল আলফা বুলিয়ে নহয় যিসকল বিদ্ৰোহী সংগঠন আছে সেই বিদ্ৰোহী সংগঠনসমূহে গাঁৱত সোমাই তেওঁলোকে আশ্ৰয় লৈছিল আৰু সেই আশ্ৰয় দিয়া লোকসকলক কিমান যে অত্যাচাৰ কৰিছিল সেয়া কোনো হিচাপ নাই কিমানক যে পোতাশাললৈ পঠালে সেয়াও কোনো হিচাপ নাই কেৱল সেয়াই নহয় শিৱসাগৰত এজন ব্যৱসায়ীক থুৱাই দিওঁতেই ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ দৰে এখন কলা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰি আজিও জেলতে আছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহা কাৰ বিৰোধী আন্দোলন কৰি দীৰ্ঘদিন ধৰি জেলত থাকিব লগা হ'ল বৰ্তমান শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ পিছে এই ক্ষেত্ৰত এটা নিষিদ্ধ সংগঠনৰ পৰা সহায় লৈ নিৰ্বাচনত জয়ী হোৱাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পাছতো বাচি গৈছে হিমন্ত বিশ্ব শৰ্মা আৰু ৰাম মাধৱ যে এতিয়া প্ৰশ্ন হয় শাসকীয় দলৰ বাবে আইন নাই আৰু সাধাৰণ জনতাৰ বাবে কঠোৰ আইন নাই নে কেৱল এতিয়া সাধাৰণ জনতাহে ৰক্ষা কৰিব লাগিব দেশৰ সংবিধান গতিকে সমগ্ৰ বিষয়টো আমি এৰিলোঁ আপোনালোকলৈ আপোনালোকে নিজেই ভাবি চাওক বিজেপি দলটো ৰাম মাধৱ হিমন্ত বিশ্ব শৰ্মা এই লোকসকল এই নেতাসকল বিজেপিৰ নেতাসকল আচলতে দেশৰ সাৰ্বভৌমত্বৰ প্ৰতি কিমান ভয়ংকৰ